সেইটো কেতিয়া কয় আপোনালোকে কেতিয়া আবুলতাবুল বকে আমি কেতিয়া বকো যেতিয়া মূৰটো গৰম হয় যেতিয়া মূৰটো কেতিয়া গৰম হয় যেতিয়া অংক জংক বংক হয় তেওঁলোকৰ অংক জংক বংক নিমিলা হৈছে ৰকিবুল হুছেইনে ইমান সভা কৰিছে তেওঁলোকে এখন সভা ইয়াত কৰি দেখুৱাওকচোন এনেকৈ নোৱাৰে ওচৰতে কাষত বোলে বিধায়কৰ ঘৰ তেওঁ এতিয়া ঘৰ বন্ধ কৰি ভুই ভুই থাকিবলগীয়া হৈছে গতিকে এই কথা বতৰাবিলাক হৈছে যে মানুহৰ মাজত নাই মানুহক অত্যাচাৰ কৰিছে সেই সময়খিনিত হিমন্ত বিশ্ব শৰ্মাৰ কথামতে বদৰদিন আজমল ডাঙৰে উঠা বহা কৰিছে আৰু সেইকাৰণেই এতিয়া ৰাইজৰ পাল পৰিছে তেওঁলোকে সময় থাকোঁতে ৰাইজক মজা দিছিল এইবাৰ ৰাইজে তেওঁলোকক মজা দিব মই ভবা নাছিলোঁ যে ৰোজা মাহত ৰোজা ৰাখি ইমান মানুহ আহিব পাৰিলে আকৌ বদৰদিন আজমল ডাঙৰীয়া এই লোকসকলক ৰোজা ধৰা নাই বুলি ক'ব যিসকলে জ্বালা যন্ত্ৰণা পাইছে সেইসকলে বুজিছে যে ৰোজা থাকি ভোকত থাকি তেওঁলোকে কেনেকৈ নিৰাপত্তা পায় সেইটো কাৰণে সন্ধান বিচাৰি আজি কংগ্ৰেছৰ সভালৈ আহিছে আজি যদি তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ লগত ধৰম মৰম নকৰিলেহেঁতেন আজি তেওঁক ৰাজনৈতিকভাৱে প্ৰত্যাখ্যান নকৰিলেহেঁতেন আৰু তেওঁ এনেধৰণৰ সভা পাতিব নোৱাৰা এটা অৱস্থা নহ'লেহেঁতেন সেইকাৰণে আমাৰ সভাবিলাকত ৰোজা ৰাখি অন্তকন্ত শুকাই থকা স্বত্তেও আজি আমি ভাষণ দিয়াৰ শেষ কৰাৰ সময়তো মানুহে কয় যে আৰু কওক এইটোৱে হ'ল মানুহৰ মৰম কাৰণ হিমন্ত বিশ্ব শৰ্মাই যি অত্যাচাৰ কৰিছে দুখীয়া মানুহবিলাকক যি ধৰণে মানুহক শুই থকা অৱস্থাত ঘৰ ভাঙিছে যেনেকৈ আমাৰ ঘৈণীয়েকৰ বুকুৰ পৰা গিৰিয়েকক উঠাই লৈ গৈ জেলত প্ৰক্ষেপ কৰিছে যিদৰে আমাৰ ডেকা ল'ৰাবিলাকৰ বুকুত আৰু ভৰিত গুলিয়াই দিছে যিদৰে মানুহক বিভিন্ন ধৰণে তুচ্ছ তাচিল্য কৰিছে সেই কথা বতৰাবিলাকে আজি ভোটৰ আকাৰ লৈছে আৰু এই সহযোগ কৰাৰ কাৰণে বদৰদিন আজমল ডাঙৰীয়া সুধিছে যে আপুনি 15 বছৰ আছিল NRCৰ সময়ত আপুনি ক'ত লুকাই আছিল 51-71 ভিত্তিবছৰৰ সময়ত সুপ্ৰিম কোৰ্টত যেতিয়া ৰকিবুল হুছেইন কংগ্ৰেছ দলে আমাৰ বিভিন্ন ধৰণেৰে আপোনাৰ সহায় কৰিছিল সেই সময়ত আপুনি কোন উকিল ধৰিছিল সেই কথাখিনি ৰাইজে প্ৰশ্ন সুধিছে এই প্ৰশ্নবিলাক আপোনাৰ উত্তৰ দিব নোৱাৰি বাৰে পেংকৰে কথাৰে কয় যে মুছলমান ল'ৰাবিলাকে ছোৱালীবিলাক দেখিলে বোলে গাত গৰম হৈ যায় তেওঁলোকে আকৌ কৈছে যে চুৰ ডকাইত যিমান হৈছোঁ মুছলমানে কৰে এই কথা বতৰাবিলাক আৰু যিবিলাক কৈছে সেইবিলাক মই আপোনালোকৰ জৰিয়তে ক'ব নোৱাৰোঁ এনেধৰণৰ অসংস্কৃতি এনেধৰণৰ আপোনাৰ টেষ্টলেছ এনেধৰণৰ কথাবিলাক আমি নকওঁ যিবিলাক কথা বতৰাই গোটেই সমাজখন বিশৃংখলতা কৰে গতিকে আজি এই গৰমত যি উপস্থিতি দেখা গৈছে এই উপস্থিতিয়ে প্ৰমাণ কৰিছে যে আজি কংগ্ৰেছ দল বহুভূতত জিকিব চেঙা সমষ্টিত আজি যে শিলদল ভাঙি ৰাইজ আহিছে সেইটোৱেই নহয় যদি আজীৱন UDFৰ লগত থকা ইলিম ডাঙৰীয়া আজি আমাৰ মাজলৈ আহিছে যিজনে ইয়াৰ জন্ম দিছিল তেওঁ কৈছে বদৰদিন আজমলৰ কথা আপোনালোকে শুনিছে আজি লিয়াকত আলী খান এজন সাহসী আপোনাৰ বিধায়ক আছিল এছেম্বলিৰ পাৰফৰ্মেঞ্চ আপোনালোকে চাব চেঙাক ভালকৈ প্ৰতিনিধিত্ব কৰিছিল সেই লোকজনৰ পুত্ৰ আজি আমাৰ আগত আহিছে কিয়ক আহিছে তেওঁৰ চকুত চকুলো যে UDFএ তেওঁলোকক কেনেদৰে ঠগাইছে সেই কথাখিনি মই আজি আপোনালোকক ক'ব খোজা নাই গতিকে চুকুৰ আলী চাহাবক মই ৰাতিপুৱা দেখা কৰিছোঁ ইয়াত অহাৰ লগে লগে আৰু আপোনালোকৰ ওচৰলৈ আহিছোঁ মই ভবা নাছিলোঁ যে ইমান মহিলা ইয়াত আহিব এই মহিলা যে আহিছে এই হ'ল হিমন্ত বিশ্ব শৰ্মাৰ যি ঝুমলা যি লাখপতি বাইদেউ দিম বুলি কৈছিল এক টকাও আপোনাৰ লাখ টকা নিদিলে নিদি সেই মানুহবিলাকৰ এতিয়া ফৰ্মবিলাকত কৈছে যে দুটাতকৈ বেছি ল'ৰা ছোৱালী হ'লে তেওঁ নাপাব এই কথা তেওঁলোকৰ প্ৰশ্ন যে কিহৰ কাৰণে আপোনালোকে ফৰ্মখন দিয়াৰ আগত এই কথাবিলাক নক'লে এইখিনি মানুহ যিখিনি মানুহক তৰুণ গগৈৰ দিনত আত্মসহায়ক গোট কৰিলোঁ আমি পঞ্চায়ত মন্ত্ৰী ৰকিবুল হুছেইন থাকোঁতে আমি যেতিয়া আত্মসহায়ক গোট কৰি তেওঁলোকক যেতিয়া NRLM নেশ্যনেল ৰুৰেল লাইভলিহুড মিছনৰ যোগেদি আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ যোগেদি বেংকত যোৱা অভ্যাস কৰিছোঁ সেই মানুহবিলাককে আপোনালোকে লাখপতি দিম বুলি কৈ আজি ঠগাইছে সেইকাৰণে আমি কৈছোঁ যিমানখিনি মানুহক হিমন্ত বিশ্ব শৰ্মাৰ গেৰেণ্টি বুলি কয় গেৰেণ্টিৰে 1 লাখ টকা দিলে সকলো মানুহ আপোনাৰ BJPক ভোট দি দিয়ক আৰু যিসকলে নাই পোৱা 1 লাখ টকা সেইসকলে কংগ্ৰেছক ভোট দি দিয়ক হিচাপ নিকাচ তাতে ওলাই পৰিব আপোনালোকৰ প্ৰশ্নটোৱে আপোনালোকৰ উত্তৰ আপোনালোকৰ মুখত ফুলচন্দন পৰক ইয়াত UDF নহয় ইয়াত মানকাছাৰত যাওক তাতো একে কথা ধুবুৰী জিলাত যাওক তাতো একে কথা বঙাইগাঁৱত যাওক তাতো একে কথা গোৱালপাৰাতো যাওক একে কথা আপুনি UDFৰ কথা কৈ আছে যোৰহাটলৈ যাওক BJP নাই নগাঁৱত যাওক BJP নাই ডিব্ৰুগড়ত যাওক BJP নাই কাজিৰঙাত যাওক BJP নাই এতিয়া অনুবীক্ষণ যন্ত্ৰে BJPক বিচাৰিব লাগিব তাতোকৈ আৰু দামী অনুবীক্ষণ যন্ত্ৰে বদৰদিন আজমল ডাঙৰীয়াই UDFক বিচাৰিব লাগিব কাৰণ এই লোকসকলে ৰাইজক ঠগাইছে ৰাইজে কৈছে উগ্ৰ মিঠা উগ্ৰ তিতা দুয়োটাই বৰবিহ মই এবাৰ নহয় দুবাৰ নহয় 3 বাৰ নহয় 4 বাৰ নহয় 5 বাৰ জিকিছোঁ 25 বছৰ কাল মই জিকি জিকি আহিছোঁ গতিকে মই সেইবিলাকৰ উত্তৰ খোজক যিসকলে 5 বাৰ 6 বাৰ জিকিছে গতিকে সমানে সমানে কৰিবা কাজ হাৰিলে জিকিলে নাই লাজ তেওঁলোকৰ উত্তৰ আমাৰ বেলেগ মানুহ আছে দিব
আল্লাহ আল্লাহ নারাজ হব, ভগবান নারাজ হব এই কথাখানি। আল্লাহ তো কিবা একটা দায়িত্ব দিয়ক, আমি ভোট দিম রাইজে, এটা এটা উত্তর দিল, তারপর আপনারটো দিম। এই কথা বতরাবিলাকে কি কয়, এই কথা বতরাবিলাকে তেও যে নিজেই যে আপনার কি ডিমান্ড করেছে, আমার হাদিসত আছে কি কথাবিলাক মই কম, মই আল্লাহর উপর দিছো কোনে কি ভাব, তেও কেনেকে জানিব এই কথাবিলাক, তেও ইয়া নাই, ধুবুরী কত আছে কখন, সেঙাত আহিছে, মন্দিয়াত গৈছে, বঙাইগাঁওত গৈছে, কত গৈছে, তেও কিয় আহিব নরা এটা অবস্থা হয়েছে, মিটিং করে মানুষের মাজত আহিব নরা অবস্থা কিয় হয়েছে, এই কারণে হয়েছে, তেও মানুষের মাজত নাই। গতি এই কথাবিলাকৰ উত্তর দিয়ে বেশি সমালোচনা মানে কই থাকিব নিবিচারো। মই মানুহক কৈছো যে হিমন্ত বিশ্ব শর্মার অত্যাচারী মুখ্যমন্ত্রীক অতরাবর কারণে বদরণী রাজমল ডাঙরিয়াক অতরাব লাগিব, বদরণী রাজমল ডাঙরিয়াক অতরালে UDF নাইকিয়া হব, আপনা আপনি বিজেপি সরকার পতন হব, আমি জাতি ধর্ম বর্ণ ভাষা নিবিহে সকলে মূল্যবোধের রাজনীতি করে আমি জিয়াই থাকি।